আমি সকলো প্ৰস্তুত হৈছোঁ গোটেই দলটো আমাৰ গোটেই ভাৰতবৰ্ষতে অসমতে আমিতো কৰিবই লাগিব আৰু তৃণমূল পৰ্যায়ৰ পৰা দলটো সংগঠিত কৰা হৈছে আৰু নিৰ্বাচনত কংগ্ৰেছ দলে বৰ শক্তিশালীভাৱে আত্মপ্ৰকাশ কৰিব মই দলক কৈছোঁ যে মই যদি লোকসভালৈ নিৰ্বাচন অৱতীৰ্ণ হ'ব লাগে মই চিটিং এম পি হিচাপে মই নগাঁৱৰ পৰা বিচাৰিছোঁ তেওঁ কেইবাটাও বিচাৰিছে মই নগাঁৱতে বিচাৰিছোঁ জনজাতিকৰণটো বিজেপি দলেহে বাৰে বাৰে ফাঁকি ফুকা দি আছে কেতিয়াবা দেখোন দুহেজাৰ ষোল্ল চনতে দেখোন তেওঁলোকে প্ৰতিশ্ৰুতিয়ে দিছিলে ছয় জনগোষ্ঠীক তেতিয়াই তেওঁলোকে অকল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই নহয় নহয় ভাৰতৰ এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ সিং নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও আহি পেলাই ইয়াত দিছিলে কিন্তু তেওঁলোকেতো এইবিলাক কথাত সিদ্ধহস্ত এবাৰ কয় কিবা এটা ইলেকশ্যনৰ আগতে তাৰপিছত সেইবিলাক একেবাৰে বেমালোম পাহৰি যায় এইটোৱে তেওঁলোকৰ তেওঁলোকে সদায় কৰে গতিকে এই ছয় জনগোষ্ঠী তেওঁলোকে জনজাতিকৰণ কৰাৰ যিটো প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি পালন নকৰিলে বৰঞ্চ ছয় জনগোষ্ঠীৰ আন্দোলনৰ যিসকল নেতা আছিলে সেইসকলক তেওঁলোকৰ নিজৰ পকেটৰ ভিতৰত সোমোৱাই ল'বলৈ চেষ্টা কৰি আছে যাতে তেওঁলোকে সেই দাবী যাতে কৰিব নোৱাৰে এনেকুৱা ধৰণৰ সমস্যাটো আছে কিন্তু কংগ্ৰেছ দলে বৰ নিষ্ঠাৰে সৈতে কংগ্ৰেছ দলে যি কয় সেইবিলাক কৰিবলৈ চেষ্টা কৰে প্ৰথম কথা হ'ল কংগ্ৰেছ দলটো আমাৰ বুঢ়া লুইটৰ দৰে এখন গুৱতী চিৰপ্ৰবাহমান এখন নদী যোগে যোগে নতুন চামৰ ইয়াত হৈছে আহিছে আৰু কিছুমান গুচি গৈছে আৰু এইটোতো হয়েই এইটো চিৰপ্ৰবাহমান আৰু সেইটোৱেইটো গতিশীলতা গতিকে কিছুমান আমাৰ বৰ দুৰ্ভাগ্যজনক এইটো কথা ঠিক যে আমাৰ মাজৰে কিছুমানে হয়তো বিজেপি দলৰ প্ৰথায়াত বা আশ্ৰয় লৈ পেলাই গৈছে তেওঁলোকৰ বিভিন্ন ধৰণৰ হয়তো কিবা ব্যক্তিগত কাৰণ থাকিবও পাৰে বা বেলেগ বেলেগ ধৰণৰ কিবা কাৰণ থাকিবও পাৰে কিন্তু কংগ্ৰেছ দলটো এইবিলাক কামৰ দ্বাৰাও কেতিয়াও দুৰ্বল নহয় কংগ্ৰেছ দলটোৱে শক্তিশালীভাৱে সদায় আত্মপ্ৰকাশ কৰিব বুলি আমি ভাবি মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেও দেখোন কংগ্ৰেছতে আছিলে বাইছ বছৰ আছিলে বুলি কয় তেওঁটো গুচি গৈছিলে গতিকে সেইবিলাক বস্তু কেতিয়াবা হয় ৰাজনীতিত কিন্তু সেইটো লৈ পেলাই আমি মূৰ ঘুমোৱা নাই